নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছো। আশা কৰোঁ সকলোৰে ভাল। আজি মই আপোনালোকৰ ওচৰলৈ এটা বিশেষ ভিডিঅ' লৈ আহিছোঁ। আশা কৰোঁ আপোনালোকৰ ভিডিঅ'টি চাই অলপ হ'লেও সহায় হ'ব। আৰু এই ভিডিঅ'টি 28 মে'ৰ দিনাখন যাব, কিন্তু মই ভিডিঅ'টি আগতীয়াকৈ বনাইছোঁ সময় পাওঁতে, যিহেতুকে 28 মে' মেনষ্ট্ৰুৱেল হাইজিন ডে, মানে ঋতুস্ৰাৱ স্বচ্ছতা দিৱস। আমি সকলোৱে জানো আমাৰ মাহেকীয়া হয় ছোৱালীসকলৰ, মহিলাসকলৰ। গতিকে আমাৰ প্ৰত্যেক মাহে মাহে কিছুমানৰ 28 দিনৰ মূৰত, কিছুমানৰ 30 দিনৰ মূৰত, কিছুমানৰ 31 দিনৰ মূৰত আমাৰ মাহেকীয়া হয়। মানে আমাৰ দেহৰ পৰা কিছু ৰক্তক্ষৰণ হয় থ্ৰ' ভেজাইনা, ভেজেনাৰ জৰিয়তে। তো এইখিনি টাইমত আমি কি কি খাব লাগে, কেনেদৰে থাকিব লাগে, কি ব্যৱহাৰ কৰিব লাগে, তো তাৰ ওপৰত মই আপোনালোকৰ ওচৰত কিছু আলোচনা কৰিম। আপোনালোকে প্লিজ ভ্লগটি ভিডিঅ'টি শেষলৈকে চাব। নাম্বাৰ ওৱান, মাহেকীয়াৰ সময়ত আমি সকলো কাম কৰিব পাৰোঁ। এনেকুৱা নহয় যে আমাৰ মাহেকীয়াৰ লগত কোনো কাম ইটো কৰিব নোৱাৰা, সিটো কৰিব নোৱাৰা, তাত কোনো ভেজাল নাই। কিন্তু আমি মাহেকীয়াৰ টাইমত অকণমান নিজক ৰেষ্ট কৰিব লাগে। যেনে ধৰক মাহেকীয়াৰ টাইমত আমি বাল্টি দাঙিব নালাগে, বহুত ডাঙৰ বাল্টি দাঙিব নালাগে, বেছি মানে কি চেৰি বগাব নালাগে। তাৰপিছত মানে লাইট কামবিলাক কৰিব লাগে, যিবিলাক ধৰক আমাৰ পেটত হেঁচা নপৰে তেনেকুৱা ধৰণৰ কাম কৰিব লাগে, আৰু বেছি হেভি কাম কৰিব নালাগে। কাপোৰ বেছিকৈ মানে কি আচৰি আচৰি ধোৱা তেনেকুৱা ধৰণৰ কাম কৰিব নালাগে। তো সৰু সুৰা যিখিনি কাম আছে সেইখিনি কৰিব লাগে, যিখিনি আমাৰ কষ্ট নহয় মানে। তো তাৰপিছত মাহেকীয়াৰ লগত খাদ্যৰ কোনো, কিছুমানে কয় মাহেকীয়া টাইমত কণী খাব নালাগে, মাংস খাব নালাগে, মাছ খাব নালাগে। এটা কথা মই আপোনালোকক কওঁ, মোৰ দেহৰ পৰা মানে প্ৰত্যেক মাহে ৰক্ত মানে কি তেজ ওলাই যাব। তো আমি সেইখিনি টাইমত, সেইকাৰণে আমাৰ ছোৱালী মহিলাসকলৰ কি হয় এনিমিয়া ৰোগটো বেছিকৈ হয়, যিহেতুকে আমি খোৱা লোৱাৰ ওপৰত ইমান গুৰুত্ব নিদিওঁ, আইৰণ টেবলেটো নাখাওঁ, আইৰণজাতীয় বস্তু নাখাওঁ। আৰু আৰু যিহেতুকে আমাৰ মাহিলী সদায় আমাৰ দেহৰ পৰা মানে ৰক্তক্ষৰণ হৈ থাকে, কিন্তু আমি মাহেকীয়াত আমাৰ টেজ লছ হয়, ব্লাড লছ হয়। তো আমি সেইকাৰণে আমি অলপ বেছিকৈ খাব লাগে সেইকেইটা দিন, এনেও আমি বেছিকৈ খাব লাগে তেজ আইৰণজাতীয় বস্তু, মাছ মাংস খাব লাগে। তেতিয়াহে আমাৰ যিখিনি বস্তু ব্লাড আমাৰ দেহৰ পৰা লছ হ'ল, সেই ব্লাডখিনি আকৌ আহিব, তেতিয়াহ'লে আমাৰ এনিমিয়া ৰোগটোৰ পৰা আমি বাচি থাকিম, আমাৰ হিমগ্ল'বিনটো ঠিকে থাকিব। তাৰপিছত মাহেকীয়াৰ টাইমত কি হয়, বহুতেই আজিকালি চেনিটেৰি পেড ইউজ কৰে, মানে ষ্টেফি ইউজ কৰে, নেপকিন ইউজ কৰে, কিন্তু বহুত নকৰে। মই জানা, যিহেতুকে মই এগৰাকী স্বাস্থ্যকৰ্মী, তো মই বহুতৰে আমি মানে আমাৰ কামটোৱে হ'ল হোম ভিজিটতো কেতিয়াবা যাব লাগে। তো গ'লে কিছুমানৰ দেখা পাওঁ, মানে কয় আৰু কি ইউজ কৰা বুলি সুধিলে কয় যে কাপোৰ ইউজ কৰোঁ। কাপোৰ ইউজ কৰ মানে কৰাটো বেয়া কথা নহয়, কাপোৰ ইউজ কৰিব পাৰে, কিন্তু কাপোৰখন আপুনি এখন কাপোৰে আপুনি আজি ইউজ কৰিলে মানে ব্যৱহাৰ কৰিলে, কৰি উঠি কাপোৰখন আপুনি ভালকৈ নুধুই মানে একদম আন্ধাৰ জেগাত, মানে য'ত মানুহে নেদেখা জেগাত কিবাকৈ মানে আপুনি মেলি দি শুকাইছে, য'ত ৰ'দো নাই, তেনেকৈ শুকাই মানুহে দেখিব বুলি লাজতে শুকালে, তো তাতে কি হয় আমাৰ ভেঁকুৰ জমা হ'ব, বিভিন্ন ধৰণৰ মাইক্ৰ অৰ্গেনিজিমবিলাক জমা হ'ব, যাৰ ফলত আকৌ সেইখন কাপোৰ আমি যদি ব্যৱহাৰ কৰোঁ আমাৰ মানে কি হ'ব, খজুৱতি হ'ব, বিভিন্ন ধৰণৰ বেমাৰ হ'ব, মানে ইনফেকশ্যন হ'ব, UTI ইউৰিনাৰী ট্ৰেক ইনফেকশ্যন, এইটো এটা বিৰাট ডেঞ্জাৰ বেমাৰ হয়, ইনফেকশ্যন হ'ব। তাৰপিছত আমাৰ আনকি এনেকুৱাও হৈ গৈ যায় শেষত, এনেকুৱা সদায় অলপ অলপকৈ ইনফেকশ্যন প্ৰত্যেক মাহে মাহে হৈ আমাৰ জৰায়ুৰ কেঞ্চাৰ পৰ্যন্ত হৈ যায়। তো এইখিনি টাইম মানে কি খুব পৰিষ্কাৰ পৰিচ্ছন্নকৈ থাকিব লাগে, আৰু লগতে আমি যিবিলাক দুৰ্গন্ধযুক্ত বাহিৰৰ বস্তু ব্যৱহাৰ কৰোঁ চাফা কৰিবলৈ, এইবিলাক ব্যৱহাৰ কৰিব নালাগে। আৰু আমি ভালকৈ কুহুমীয়া মানে মাহিলী হোৱাৰ টাইমত ভালকৈ কুহুমীয়া পানীৰে আমি মানে ভেজাইনে চাফা কৰিব লাগে, জুনিদাৰ চাফা কৰিব লাগে। তাৰপিছত আমি যিমান মানে পেড আমি 4 ঘণ্টা বা 6 ঘণ্টাৰ মূৰে মূৰে চেঞ্জ কৰিব লাগে যদি আপুনি চেনিটেৰী পেড লয়। আৰু আপুনি যিবিলাক ধৰ পেণ্টি পিন্ধে সেইবিলাক সদায় আপুনি ভালকৈ ধুই মিলি গৰম পানীত সদায় ধুব লাগে, আৰু গৰম পানীত ধুই আপুনি একদম ৰ'দৰ পোহৰতহে, সূৰ্যৰ তাপতহে মেলি দিব লাগে। আপোনালোকে নিশ্চয় জানে সূৰ্যৰ তাপত মানে যিবিলাক মাইক্ৰ অৰ্গেনিজিম থাকে সেইবিলাক সূৰ্যৰ পোহৰৰ
পোহৰে ধ্বংস কৰি পেলায়। তো সূৰ্যৰ পোহৰত শুকাব লাগে, পাৰিলে আপুনি যদি পাৰে তেতিয়াহ'লে আপুনি সদায় পেণ্টিটো পিন্ধাৰ আগত মানে ধুই মেলি ৰ'দত দিলে দি উঠি ইস্ত্ৰি কৰিব লাগে। তাতে যিবিলাক মাইক্ৰ'অৰ্গানিজম আছে সেইবিলাক মানে কি নোহোৱা হৈ যায়, ইস্ত্ৰি যিহেতু গৰম হয় ন বস্তুটো, তো এইখিনি কৰিব লাগে। আৰু আপুনি নেপকিন যদি ব্যৱহাৰ কৰিছে তেতিয়াহ'লে আপুনি 4 ঘণ্টা বা 6 ঘণ্টাৰ মূৰে মূৰে চেঞ্জ কৰক, এটা নেপকিন আপুনি 12 ঘণ্টাৰ কাৰণে ইউজ নকৰিব। আৰু বহুতৰে কি হয়, মেন্স হ'লে মানে কি কৰে মাটিত খুব দিয়ে, মানে কি মানে মেন্স হৈছে মানে কি আৰু মাহিলী হৈছে মানে কেতিয়াও লেতেৰা মানে আৰু এনেকুৱা। কিন্তু এনেকুৱাটো কথা নহয় যে মাহিলী হ'লে মানুহজনী বা মা ছোৱালীগৰাকী বা মহিলাগৰাকী মাটিত খুব তেনেকুৱা নহয়। মই চবৰে অঞ্চলৰ কথা কোৱা নাই, কিছু কিছু অঞ্চলত এতিয়াও আছে। তো মাহেকীয়াত আপোনালোকে মাহেকীয়া হ'লে আপোনালোকে যেতিয়া একদম পৰিষ্কাৰ পৰিচ্ছন্নকৈ থাকক, তাৰপিছত আপোনালোকে ভাল ভাল খাদ্য খাওক, মাছ মাংস খাওক মাহেকীয়াৰ টাইমত কোনো কথা নাই, ভাল চব্জি খাওক, ফল মূল খাওক। আৰু আমি পুৰুষসকলেও যদি মোৰ এই ভিডিঅ'টি চাই আছে, পুৰুষসকলক কৈছোঁ মাহেকীয়া হ'লে আপোনাৰ ৱাইফক বা আপোনাৰ ভণ্টি বা বাইদেউক সহায় কৰক কাম কাজত। আৰু মানে কি মাহেকীয়া হোৱাৰ টাইমত যিটো কষ্ট সেইটো আমাৰ মহিলাসকলেহে গম পায়। তো আৰু ভাল ভাল খাদ্য আনি দিয়ক। আৰু আমি মই মহিলাসকলক কৈছোঁ আপোনালোকে লাজ নকৰি কাপোৰ কানিবিলাক যিবিলাক ধৰক মহিলাসকলে পেটিকোট পিন্ধে, ধৰক পেণ্টি পিন্ধে, সেইবিলাক সদায় ৰ'দৰ পোহৰত শুকাবলৈ চেষ্টা কৰক। আৰু আপুনি যেতিয়া পেট চেঞ্জ কৰিব যাব তেতিয়া আপুনি সদায় হাত দুখন চাবোনেৰে ধুব, কাৰণ আমাৰ হাতখনত কি মানে কি আমি এতিয়া চাফা দেখাত এনেকুৱা লাগে হাতখন চাফা হৈ আছে, কিন্তু আমাৰ এনেকুৱা ক্ষুদ্ৰ ক্ষুদ্ৰ ইমান সৰু আমি চকুৰে দেখা নোপোৱা মাইক্ৰ'অৰ্গেনিজমবিলাক থাকে। তো হাতখন ভালকৈ চাফা কৰি ধুইহে আমি পেটটো চেঞ্জ কৰিব লাগে। আৰু পেটটো আমি সদায় পুৰণা কাগজ চাগজেৰে মেৰিয়াই ধুনীয়াকৈ পুৰি দিব লাগে, য'তে ত'তে পেলাব নালাগে যদি পেড ইউজ কৰিছোঁ। আৰু সদায় মানে কি পিউবিক এৰিয়া মিনছ ভেজাইনাখন সদায় চাফা কৰি ৰাখিব লাগে যাতে ইনফেকশ্যন নহয়। আৰু আমাৰ কি হয় পেচাব কৰিলে আমি ভালকৈ চাফা কৰিব লাগে, পায়খানা কৰিলেও চাফা কৰিব লাগে, সেইটো আৰু মই ক'ব লগা কথা নহয়, চবেই জানেই বাৰু। কাৰণ কি হয় পেচাব কৰিলে আমাৰ আৰু যিবিলাক আমি বাথৰুম ইউজ কৰোঁ ন, বাথৰুমটো সদায় চাফাকৈ বাথৰুম চাফা কৰি থওঁ, ডেইলি বাথৰুম চাফা কৰিব লাগে, কিয়নো আমাৰ মাইকী মানুহৰ মতা মানুহতকৈ ইনফেকশ্যন বেছি হয়, বেছিকৈ হয় যিহেতু আমাৰ পেচাবৰ নলীডাল মতা মানুহতকৈ চুটি হয়, মানে মহিলাসকলৰ অকণ মতা মানুহতকৈ চুটি, গতিকে আমি যিমান পাৰে সিমান মানে কি চাফাকৈ থাকিব লাগে। তো আজিৰ ভিডিঅ'টি ইমানে, আজি মই মেনষ্ট্ৰুৱেল ডেৰ ওপৰত মানে কি কৈছোঁ আপোনালোকক, মেনষ্ট্ৰুৱেল ডে কিয় পাতে কিহৰ কাৰণে, যাতে যিখিনিয়ে নাজানে যিখিনিয়ে কিছুমানে এনেকুৱা হয় নহয়, আজিকালিতো চৰকাৰে ষ্টেফি পৰ্যন্ত ছাপ্লাই দিছে, ষ্টেফিও দিয়ে, তো আপোনালোকে ছাৰ্চ চেণ্টাৰতো বিচাৰিলে গম পাব ষ্টেফি দিয়ে, মাজে মাজে দিয়ে। তো ষ্টেফি লওক, কাৰণ বহুতে হয়তো মোৰ ভিডিঅ' চাই থকা বহুতো সৰু ভণ্টিসকলেও হয়তো নাজানিব পাৰে, লাজতে ষ্টেফি নিকিনি কিবাকৈ এখন কাপোৰ লৈ সেইখন আকৌ মানে যেনে তেনে ধুই মেলি মানে শুকাই আকৌ সেইখনকে ল'ব, তেনেকুৱা নহয়। তো সকলোৱে যাতে মাহেকীয়া টাইমত চাফ চিকুণতা বজাই ৰাখে, ভাল ভাল খাদ্য খায়, বেছি টান কাম নকৰে, বেছি ওজন থকা বস্তু নাদাঙে, তাৰ ওপৰত মই আজি ভিডিঅ'টি বনালোঁ। যদি ভিডিঅ'টি চাই আপোনালোকৰ অলপ হ'লেও সহায় হ'ব বুলি ভাবিছে তেতিয়াহ'লে প্লিজ ভিডিঅ'টিত এটা লাইক কৰি যাব আৰু কমেণ্ট কৰি জনাব আজি ভিডিঅ'টি চাই কেনেকুৱা পালে। তেতিয়াহ'লে আজিৰ ভিডিঅ'টি ইমানেই।